নীলিম কুমাৰৰ কবিতা কঠা আবৃত্তি পৰিমালা কোঁৱৰ। কথা পাতি পাতি যে আমাৰ ওৰ নপৰিব সেই কথা দুয়ো জানিছিলোঁ। আমি দুয়ো জানিছিলোঁ কথা পাতিবলৈ। মই যেতিয়া কৈছিলোঁ পাহাৰ হ'ম বুলি, তেওঁ তেতিয়া কৈছিল পাহাৰেৰে বৈ অহা নিজৰা হ'ব তেওঁ। মই কৈছিলোঁ আকাশ হ'ম, তেওঁ কৈছিল মেঘ হ'ব তেওঁ আৰু মোৰ বুকুত সোমাই থাকিব। মই কৈছিলোঁ মই জুই হ'ম, তেওঁ কৈছিল তেওঁ হ'ব খৰি। মই সুধিছিলোঁ খৰি হ'বানে উত্তাপ, তেওঁ কৈছিল খৰিয়েই হ'ম। মই কৈছিলোঁ খৰি হ'লে দেখোন তুমি আধা পোৰাকৈ ৰৈ যাব পাৰা, তেওঁ কৈছিল সেই আধা পোৰা খৰিত দেখোন তুমিয়েই সোমাই থাকিবা। মই কৈছিলোঁ মই এখন চাইকেল হ'ম, তেওঁ কৈছিল তেওঁ হ'ব এটা ৰাস্তা যাৰ ওপৰেৰে মই চলাই যাম কিলিং কিলিং। মই কৈছিলোঁ মই এচাতি বতাহ হ'ম, তেওঁ কৈছিল তেওঁ হ'ব খালী ঠাই, তেতিয়াহে হেনো মই বলিব পাৰিম। মই কৈছিলোঁ মই হ'ম ৰাতি, তেওঁ কৈছিল তেওঁ হ'ব তৰা। মই কৈছিলোঁ মই হ'ম পুখুৰী, তেওঁ কৈছিল তেওঁ হ'ব মাছ। মই কৈছিলোঁ মই হ'ম চকুলো, তেওঁ কৈছিল তেওঁ হ'ব লুনিয়া। মই কৈছিলোঁ মই ঘণ্টা হ'ম, তেওঁ কৈছিল তেওঁ হ'ব ঘণ্টা ধ্বনি। মই কৈছিলোঁ মই হ'ম ঈশ্বৰ, তেওঁ কৈছিল তেওঁ হ'ব বিশ্বাস। মই কৈছিলোঁ মই হ'ম চেনি, তেওঁ কৈছিল তেওঁ হ'ব গাখীৰ। আৰু দুয়োকো মিহলাই কোনো শিশুক মাকে খুৱাব। মই কৈছিলোঁ মই ধনিয়া শাক হ'ম, তেওঁ কৈছিল সেই ধনিয়া পাত তেওঁ দালিত দি খাব আৰু তেওঁৰ তেজত লৈ ফুৰিব মোক। কথা পাতি পাতি আমি ক'ৰ পৰা ক'লৈ গৈছিলোঁ চাওক, প্ৰেমৰ পৰা হত্যাকাণ্ডলৈ। ধন্যবাদ।